বন্ধুসকল, আপোনালোকক দিহা দিবৰ বাবে মই আহিছোঁ আপোনালোকৰ কাষলৈ এক নতুন ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোৰ থাম্বনেইলত আপোনালোকে দেখা পাইছে আজিৰ বিশেষ দিহাত থাকিব ক্ষীণাবলৈ কি কৰিব। বন্ধুসকল, ক্ষীণ হ'বলৈ আজিকালি সকলোৱে বিচাৰে, কিন্তু ক্ষীণ হ'বলৈ যাওঁতে বিভিন্নজনে বিভিন্ন ভুল কৰে। কিন্তু আমি ঘৰুৱা কিছুমান ব্যৱস্থাৰ মাধ্যমেও যথেষ্ট পৰিমাণে আমি ক্ষীণ হ'ব পাৰোঁ, আমাৰ স্বাস্থ্যৰ এটা নতুন ৰূপ দিব পাৰোঁ, আৰু স্বাস্থ্যৰ যি মেদবহুলতা, সেই মেদবহুলতা আমি দূৰ কৰিব পাৰোঁ। বন্ধুসকল, সেইকাৰণে আপোনালোকে কেইটামান নীতি নিয়ম গ্ৰহণ কৰিব লাগিব। এইটো এক বিশেষ ধৰণৰ দৰৱ যিটো আপুনি সহজতেই পাব, যিটো আপুনি এনেকৈ বনাই ল'ব লাগিব। মই বনাই আনিছোঁ, আপোনালোকে কি হয় ক'ম মই আপোনালোকক, কিন্তু আপোনালোকে সেইটো ব্যৱহাৰ কৰিলে যথেষ্ট পৰিমাণে আপোনাৰ ৱেইট লছ হ'ব। আপুনি গম পাব যে আপোনাৰ শৰীৰত বহুতখিনি পৰিৱৰ্তন আহিছে। কিন্তু বন্ধুসকল, অকল এইটো খালেই নহ'ব, আপোনালোকে তাৰ উপৰিও আপোনালোকে টেঙা খাওক যথেষ্ট পৰিমাণে, আৰু আপোনালোকে চৰ্বিযুক্ত মাংস, কণীৰ কুহুম, সেইখিনি খাবলৈ একদম এৰি দিয়ক। আৰু অলপ ৰাতিপুৱা দৌৰিবলৈ আৰম্ভ কৰক, অলপ কষ্ট কৰক, ব্যায়াম কৰক, ৱৰ্ক কৰক, যাতে আপোনাৰ এনাৰ্জিখিনি বাৰ্ণ হয়। আৰু আপুনি সিমানতেই নাথাকি আপুনি খোৱা বোৱাখিনিও আপুনি গুৰুত্ব লওক, ডায়েটিং কৰক, অকল ভাত বেছি পৰিমাণে নাখাব, ভাত খোৱাটো কমাই দিয়ক। এইখিনি কৰাৰ উপৰি ৰাতিপুৱা আপুনি এইবিধ বস্তু খাওক, এইবিধ অইন একো নহয়। আপোনালোকক যদি মই লিফকে দিলোঁহেঁতেন তেতিয়াহ'লে বুজি পালেহেঁতেন মই ইয়াত যিটো গুড়ি কৰি দিছোঁ, এইটো হৈছে গ্ৰীণ টি। আপোনালোকে আমাৰ সকলোৱে পৰিচিত গ্ৰীণ টি, এনেকৈ গ্ৰীণ টি আপোনালোকে গুড়ি কৰি ল'ব। গুড়ি কৰি লোৱাৰ পিছত চেনি নিমিলাব, যিহেতু চেনিত কাৰ্বহাইড্ৰেট থাকে, চেনি নিমিলাব। এনেকৈ অলপ গ্ৰীণ টি ৰাতিপুৱা ল'ব, খাব, খালী পেটত খাব, এনেকৈ অলপ দিন খাব, তাৰপিছত আপুনি চাব আপুনি ক্ষীণাবলৈ আৰম্ভ কৰিছে। বহুতে হয়তো বিশ্বাস নকৰে বা বহুতে এইটো কথা ভাবি চোৱা নাই, কিন্তু এইটো একদম প্ৰমাণিত যে গ্ৰীণ টিয়ে আপোনাৰ বহুত পৰিমাণে শৰীৰৰ পৰিৱৰ্তন আনিব। আজিলৈ আহিছোঁ, বাই।